পিছত আছে এইটো বছৰি 1.5 লাখতকৈ বেছি মানুহ পথ দুৰ্ঘটনাত মৃত্যু হয় আৰু আমি 4 লাখতকৈ বেছি মানুহ জীৱনৰ কাৰণে পংগু হৈছে সেইটো কাৰণে আমি মানৱ জীৱন সদায় অমূল্য সেইটো কাৰণে আমি মানৱ জীৱন বচাবৰ কাৰণে এই পদক্ষেপ সদায় লৈ আহিছোঁ আজি তাৰে অংশ হিচাপে আমি এটা ৱুমেন বাইক ৰেলী কৰিছোঁ মানুহৰ মাজত সজাগতা বৃদ্ধি কৰিবৰ কাৰণে যাতে সকলোৱে পথ ৰক্ষাৰ প্ৰতি সদায় সজাগ থাকে আৰু অমূল্য মানৱ জীৱন ৰক্ষা কৰাত আমাৰ লগত সহযোগিতা কৰে আমি আপোনালোকলৈ আহ্বান জনাইছোঁ অদূৰ ভৱিষ্যতে যাতে আমাৰ ডিব্ৰুগড় সেই ৰাইজত দুৰ্ঘটনাত কম দুৰ্ঘটনা হ'ব আৰু আমি আমাৰ মানৱ জীৱন বচাবৰ কাৰণে আমি সমৰ্থ হ'ম আৰু ধন্যবাদ মহিলা বাইক ৰেলী হোৱাৰ সবচে আচ্ছা ইয়ে চিজ হে কিয়কি আগৰ কিছু ঘৰ কো সুধাৰণা হয় তো সবচে পহলে উচ মহিলা কা ৰোল সবচে বড়া হোতা হয় আৰু জব মা আপনে বচ্চো কো খুদ মে কম্পালচৰি কৰেগে কি জব ভি ঘৰ সে বাহাৰ নিকলে তো হেলমেট পহন কে নিকলে আৰু সাৰে সেফটি প্ৰিকশন লে কে নিকলে তব ইয়ে সবচে বড়া এক এগজাম্পল হোতা হয় তো হম মানতে হে কি ইয়ে বহুত আচ্ছা এক পজিটিভ স্টেপ হে ৰোড সেফটি কে তৰফ থেংক ইউ